Hello everyone. আমি কৰি আছিলোঁ দশম শ্ৰেণীৰ যিখন অংকৰ কিতাপ তাৰ আমি যেটো এক্সাৰচাইজ 2.0 আমি 2 কৰি আছিলোঁ. সো ইয়া আমি 2.2 ৰ এক নম্বৰ যিটা কোৱেশ্চন আছিলে গুটিকিনি আমি কৰি দিলোঁ অলৰেডি. এতিয়া আমি 2 নম্বৰ যেটো কোৱেশ্চন আছে হেতু আমি ষ্টাৰ্ট কৰো. সো 2 নম্বৰ কোৱেশ্চনটো আমাৰ কি আছে তলৰ জোৰকেইটাৰ সংখ্যা দুটা কমে শূন্যবোৰৰ সমষ্টি আৰু গুণফল হিচাপে ধৰি প্ৰত্যেকৰ ক্ষেত্ৰত একোটা দ্বিঘাত বহুপদ নিৰ্ণয় কৰিবলৈ আছে. দ্বিঘাত বহুপদ আমাৰ নিৰ্ণয় কৰিব লাগে. সো 2 নম্বৰ আমাৰ মানটো কি আছে Dunumo 1 dama dia asagi 1/4 aru -1. So ya dama potom te ki bujai se hunyo rutar homosti bujai se aru e te bujai se hunyo rutar gunofol. Or tat ami potom na dhoi lo dhoa hol digad bo potu hol ax square plus bx plus c nek ami dhoi lobo paru etia ari eta ami nam dibo paru suppose p of x equal to x square plus bx plus c bile nam dibo paru etia ami ki dise shunyo duta dhoi lo aru dhara hol alpha aru beta p of x or duta So, আমি প্ৰথমে কি কৰিম প্ৰথমে আমি দ্বিঘাত বহুপদটো ধৰি লওঁ নিজৰ সুবিধাৰ কাৰণে আৰু লগতে এই যেটো আমাৰ দ্বিঘাত বহুপদ আছে তাৰ আমাৰ শূন্য কিটাৰ আলফা আৰু বিটা বুলি ধৰি লওঁ পি অফ এক্স দুটা শূন্য বুলি আমি ধৰি লওঁ তেতিয়া আমাৰ কি হ'ব টেনতে আলফা প্লাস বিটা আমাৰ আগৰ আমি পাইছিলোঁ মাইনাস বি বাই এ আহে আৰু আৰু Alpha beta puron foldo, hundota homosti minus by a, or hundota puron foldo hammer, c by a, in a gamma, ahe, kindo ama diase ki hundotar, puzuk foldo diase, diase ama hundota zuk foldo desa 1/4, hundotar. যোগফল ইকুয়ালস টু আমাৰ দিয়া আছে কি 1/4 আৰু শূন্য দুটাৰ যোগফল দিয়া আছে এটা শূন্য দুটা বুলি আমি ধৰি লৈছিলোঁ কি আলফা আৰু বিটা ধৰিছিলোঁ গতিকে আলফা প্লাস বিটা ইকুয়ালস টু 1/4 আৰু আলফা বিটা মানে আমাৰ কি আছে মাইনাস বি বাই এ ইকুয়ালস টু 1/4 গতিকে ইয়াৰ পৰা আমাৰ এ আৰু 1 পূৰণ হ'ব এ আহিব ইকুয়ালস 4 আৰু বি পূৰণ হ'ব গতিকে মাইনাস 4 বি আহিব গতিকে আমাৰ কি আহিলে ইয়াত A man to minus 4B is a good time. B man to do it. B to yellow. So I mean, A to Liam. B to my key. Okay. A minus 4B. A to horn the book. Got a B key. Okay. A minus 4B. A to horn the book. Ultra camera dial hits to A divided by minus 4. গতিকে আমাৰ আহিলে বি মানটো আহিলে এ ডিভাইডেড বাই মাইনাস 4 আকৌ আকৌ আমাৰ শূন্য দুটাৰ গুণফল দিয়া আছে গুণফল মানে আমাৰ কি দিয়া আছে শূন্য দুটাৰ গুণফল ইকুৱেলছ আমাৰ দিয়া আছে এইটো পাছৰটো মাইনাস 1 শূন্য দুটাৰ আমাৰ গুণফল পূৰণফল দিয়া আছে মাইনাস 1 আৰু শূন্য দুটা আমি ধৰি লৈছিলোঁ অলৰেডি ধৰি লৈছিলোঁ আলফা আৰু বিটা বুলি ধৰি লৈছিলোঁ গতিকে আলফা বিটা আমাৰ দিয়া আছে মাইনাস 1 আৰু আলফা বিটা মানে আমি কি পাইছিলোঁ সি বাই এ মাইনাস 1 ইয়াৰ আমি সি মানটো উলিয়াও সি ইকুৱেলছ টু এ টু পূৰণ হ'ব মাইনাস এ আহিব এতিয়া আমি কি পালোগে বি মানটো পালো এ বাই মাইনাস 4 পালো সি মানটো পালো মাইনাস এ এই দুইটা আমি ওয়াই ইয়াত বহাই দিওঁ এতেকে বি আৰু সি মান 1 ত বহুৱাই পাও আমি কোড বহাম বি আৰু সি মান আমি বহাম 1 ত এটো বহাম পি অফ এক্স ইকুৱেলছ টু প্ৰথমতে লিখি লওঁ এ এক্স স্কোৱাৰ প্লাস বি এক্স প্লাস সি এতিয়া এটো এ থাকক
plus b মানটো আমি কিমান পাইছিলো a divided by minus 4 পাইছিলো a divided by minus 4 লগত x পৰণে আছে c মানটো আমি কিমান পাইছিলো minus a গটিক আমি কি পালোগে গুটে কিটাতে a আছে এটো কমন লৈ ল x স্কোয়াৰ এটো প্লাস এ মাইনাস এ মাইনাস x divided by 4 প্লাস এ মাইনাস এ মাইনাস গটিকে আর এটো আমি কমন লৈছো গটিকে ইয়াত অকল 1 টো থাকিব এতিয়া আমি এটো লখাগু লৈ ল ইয়াত ভিতৰ গলে লখাগু ল 4 আহিব 4 এ 4x স্কোয়াৰ লগত পূৰণ 4x স্কোয়াৰ ইয়াত x এ থাকিব আর 4 গুণ 4 এতিয়া আমি কি কৰিম ইয়াত আমি এ মানটো এনেকে লম যাতে 4 টো ক্যানসেল গৈছে এ মান আমি যিকোনো মান লওঁ তেতিয়া হ'ব কিন্তু এ মানটো আমি নিজৰ হবিৰ কাৰণে এনেকৈ লম যাতে 4 টো ক্যানসেল যায় গতিকে এ মান আমি কি লওঁ 4 লম এতেকে a equals to 4 বহুৱাই p of x equals আমি কি মান বলো 4 into 4x square minus x minus 4 divided by 4 এটো ক্যানসেল যাব গতিকে আমি আলটিমেটলি কি পালোগে p of x equal to আমি 4x square minus x আৰু minus 4 4 4 cancel গল গতিকে আমাক p of x কি পালোগে 4x square minus x minus 4 ইয়াৰ আকবা কৈছো a মানটো আমি 4 বহাইছো a 4 আছে কটাকটি যাব কাৰণে আমাৰ সুবিধা হ'ব গতিকে আমি কি কৈছো a মানটো 4 লৈছো গতিকে 4 আছে কটাকটি গৈছে গতিকে p of x আমাৰ হল 4x square minus x minus 4 এটো হৈছে আমাৰ নিৰ্ণয় বহুপদটো এটো হৈছে আমাৰ আনসারটো ইয়াৰ পাছত আমাৰ 2 নম্বৰটো আছে 2 নম্বৰটোত আমাৰ কি কি দিয়া আছে 2 নম্বৰটো আমাৰ দিয়া আছে root over 2 আর 1 by 3 দিয়া আছে ইয়াৰ আমাৰ দিয়া আছে root over 2 আর আমাৰ দিয়া আছে 1 by 3 অর্থাৎ 0 দুটাৰ সমষ্টিটো দিয়া আছে root over 2 আর গুণফলটো দিয়া আছে 1 by 3 দিয়া আছে এতিয়া আগৰ নিচিনা একে ধৰা হল দীঘা বহুপদটো হল p of x a square plus bx plus c আমি ধৰি লৈছো 1 নম্বৰ দি আর ধৰা হল আলফা আৰু বিটা এই p of x ৰ দুটা শূন্য আমি ধৰি লৈছো তেনতে আমি জানো যে শূন্য দুটাৰ যোগফলটো হয় -b/a এনেকৈ যদি স্ট্যান্ডার্ড ফৰ্মত থাকে আৰু শূন্য দুটা পূৰণফল হল আলফা বিটা ইকুৱেলস টু c/a এইকিটা আগতে আমি পাইছিলো সহগ বিলাকৰ যেটো সম্পৰ্কটো হেতুত পাইছিলো ইয়া আগৰ আমি ক্লাছত ডিসকাস কৰিছিলো এতিয়া আমাৰ শূন্য দুটাৰ যোগফলটো আমাৰ কি দি আছে ইয়া দিয়া আছে √2 দিয়া আছে গতিকে আমি ইয়াত √2 বহাম √2 বহাই যাও ইয়া √2 বহিব এতিয়া আলফা প্লাস বিটা আকো আগৰ নিচিনাকে আমি কৰি যাও b/a ইকুৱেলস টু √2 আৰু a আহিব বজপন কৰি ইয়াত 1 আছে √2 a ইকুৱেলস টু বা ডাইৰেক্ট কৰিলে হ'ব -b হল আৰু b ইকুৱেলস টু আহিব √a টো এটা পূৰণ হল এটা পূৰণ হল b ইকুৱেলস টু আহিব -√2 a আহিলে এটো আমি 1 বুলি দিব পাৰো বা 2 অলদি 1 আমি দি দিছো গতিকে 2 বুলি দিব পাৰো আৰু আমাৰ দিয়া আছে কি শূন্য দুটা পূৰণফলটো 1/3 দিয়া আছে গতিকে আমি ইয়াত কি বহাম এতিয়া 1/3 বহাম আলফা বিটা ইকুৱেলস টু ইয়াত আমাৰ 1/3 আহিব আলফা বিটা মানে আমাৰ কি আছিলে c/a আছিলে c/a বহাই দিলো আলফা বিটা মানে আছে c/a ইয়াত আহিলে 1/3 গতিকে ইয়াৰ পৰা আমি c মানটো কিমান পাম ইয়াৰ পৰা আমি c মানটো পাম 3c বা এনেকৈ বজপন নকৰাকৈ ডাইৰেক্ট কৰিলে c মানটো a টো ওপৰ লৈ যাওঁগে a ডিভাইডেড বাই 3 আহিলে এতিয়া আৰু b আৰু c মান বহাই ইয়াত বহাই দিছো b আৰু c মান বহাই দিলে আমাৰ কি হ'বগে ইয়াত আমি b আৰু c মান বহাই দিম এতিয়া a x স্কোৱাৰ এটো a থাকক b মানটো আমাৰ কিমান পাইছিলো মাইনাছ √2 a পাইছিলো মাইনাস √2 a লগত x c মানটো পাইছিলো a ডিভাইডেড বাই 3 এতিয়া আমি এটো সিম্পলিফাই কৰো এটো কমন লৈ লওঁ প্ৰথমতে প্ৰথমটো থাকিলে x স্কোৱাৰ ইয়াত থাকিলে মাইনাস √2 লগত x মাইনাস এ প্লাস এ মাইনাস √2x আৰু ইয়াত এটো গুচি গল কমন লৈছিলো গতিকে অকল প্লাস 1/3 আহিলে এতিয়া আমি লখাগু লৈ লওঁ তেতিয়া কি হ'ব 3x স্কোৱাৰ মাইনাস 3√2x প্লাস 1 ডিভাইডেড বাই 3 আহিলে সো এতিয়া আমি পাই যাম এনেকে a ইকুৱেলস আমি 3 বহাই পাও 3 বহাই এ মানে যে 3 বহাই দিউ
পি অফ এক্স ত আমি 3 ইনটু 3x স্কয়ার মাইনাস 3√2x প্লাস 1 ডিভাইডেড বাই 3 আহিলে গটিকে 3 আহি আমি ক্যানসেল কইদু গটিকে আমাৰ ইয়া আনসারটো কি আহিলে কে 3x স্কয়ার মাইনাস 3√2x 3√2x লগত আহিলে প্লাস 1 গটিকে এইটো আমাৰ হল আনসারটো এটো কটাকাটি গল গটিকে আমাৰ লাস্টৰ হেতু আমাৰ আনসার উলালে নেক্সট আমাৰ নাম্বাৰ 3 টো আছে ইয়াৰ আমাৰ কি আছে 0 আৰু √5 দিয়া আছে নাম্বাৰ আমাৰ 3 টো হৈছে 0 আছে আৰু দিয়া আছে √5 √5 সো আগৰ নিচিনাকে একে আমি দিখাত বিভক্ত আমি ধৰি লওঁ p অফ x = x² + bx + c ধৰি লৈছো নাম্বাৰ 1 দি লৈছো ধৰা হল আলফা আৰু বিটা p অফ x দুটা আমি শূন্য আগৰ নিচিনাকে ধৰি লৈছো আৰু টেনতে আলফা + বিটা - b / আগতে আমি জানো আলফা বিটা = c / হেতু আমি জানো শূন্যটোৰ যোগফলটো আমাৰ দিয়া আছে 0 দিয়া আছে 0 বাই 2 আলফা বিটা = 0 শূন্যটোৰ যোগফল মানে আলফা + বিটা মানে - b / আমি 0 0 হ'ব সো গতিকে বজবন কইলে আমা কি হইব - b ডাইরেক্ট ম কইছো b = 0 আহিব আকো পূরণ ফল তোমা কি দি আছে √5 দি আছে √5 পূরণ ফল মানে আলফা আর বিটা পূরণ হই আছে সো আলফা বিটা মানে আমা কি আছে c / a আছেলে এটু আলফা বিটা c / a √5 আছেলে সো ইয়াৰ পৰা আমি c পালো √5 লগত a পালো এতে একিটা মান আমি বহাই দিও এটাকে b আৰু c ৰ মান 1 অৰ বহুৱাই 1 অৰ বহুৱাই পাওঁ 1 অৰ এৰ পৰা আমি বহাই দিম p অফ x টুত p অফ x টো প্ৰথমতে লিখি লওঁ ax² + bx + c লিখি লৈছো এটো a থাকক b মানটো আমি কিমান পাইছিলোঁ 0 পাইছিলোঁ এটো b মানটো 0 আছে গৰকে 0 বহাই দিয়াত লগত x প্লাস সি মানটো এটো √5 এ সো ইয়া আমি এটো কমন ল x স্কয়ার এটো আমাৰ দকাই নে মাল্টিপ্লাই কৰিলে 0 আহি যাব গটিকে পাঁচ পালে পাই এ কমন লে √5 আহিব সো এতিয়া আমি কি কৰিম এ মানটো যিকোনো মান লওঁ মই নিজৰ হবিৰ কাৰণে 1 লৈছো এতেকে a = 1 বহুৱাই এ ধৰি লৈছো আমি বহাম ইয়াত বহাম p অফ x = 1 ইনটু x স্কয়ার প্লাস √5 গটিকে আমাৰ আনসারটো কি হল x প্লাস √5 এটো হৈছে আমাৰ নির্ণয় দ্বিঘাত বহুপদটো গটিকে এই ক্ষেত্ৰত আমাৰ 0 আৰু √5 থাকিলে আমি a মানটো যদি 1 বহাও তেতিয়া হলে আমাৰ x স্কয়ার প্লাস √5 ওলাই a মানটো যদি আমি 2 বহাও 2 এ মাল্টিপ্লাই হ'ব তেনেকে এই মানটো আমি 3 বহাও পৰ যিকোনো মান আমি a ৰ মান ল'ব পাৰো সো ইয়াৰ গটিকে আনসারটো হৈছে আমাৰ এটো ইয়াৰ পৰা নেক্সট আছে নাম্বার আমাৰ 4 টো আছে আমাৰ 11 আছে নাম্বার 4 টো আছে আমাৰ 11 আছে 1,1 আছে সো ইয়াৰ আমাৰ কি দিয়া আছে সংখ্যাটোৰ যোগফল দিয়া আছে 1 অর্থাৎ শূন্য দুটা যোগফল দিয়া আছে 1 আৰু শূন্য দুটা পূৰণফল দিয়া আছে আমাৰ 1 সো ইয়াৰো একে আগৰ নিচিনাকে ধৰা হল দ্বিঘাত বহুপদটো হল p অফ x = ax² + bx + c আৰু ধৰা হল আলফা আৰু বিটা p অফ x ৰ দুটা শূন্য তেনে আলফা প্লাস বিটা ইকুয়ালস টু মাইনাস বি বাই এ আলফা বিটা ইকুয়ালস টু সি বাই এ সো শূন্যটো আমাৰ যোগফলটো কি দিয়া আছে শূন্যটো যোগফলটো দিয়া আছে 1 যোগফলটো দিয়া আছে 1 গৰিকে আলফা প্লাস বিটা ইকুয়ালস টু আমাৰ 1 গৰিকে আলফা প্লাস বিটা মানে আমাৰ আকো বি মাইনাস বি বাই এ পাইছিল মাইনাস বি বাই এ গৰিকে 1 গৰিকে আমাৰ বি ইকুয়ালস টু কি পালোগে এটোৱে 1 লগত পূৰণ হ'ব মাইনাস এ একেদৰে শূন্য দুটা আমাৰ গুণফল আমাৰ এই ক্ষেত্ৰত কি দিয়া আছে 1 দিয়া আছে গৰিকে আমি ইয়াৰ 1 বহাই যাওঁ 1 শূন্যটোৰ গুণফল মানে আলফা বিটা 1 আকৌ আলফা বিটা মানে c / a আছিলে এটো আমাৰ 1 গটিকে c ইকুৱেলছ টু আমাৰ কি আহি লাগে a আহি লাগে গটিকে b আৰু c মান 1 অৰ বহুৱাই পাও 1 টো আমাৰ কি আছিলে p অফ x = ax² + bx + c আছিলে গটিকে এটো আমি বহাই লৈছো ইয়াত a টো a ৰাখিছো এবাৰ আমি কি কৰিম b মানটো আমি পাইছিলো মাইনাস a গটিকে ইয়াত মাইনাস এ বহাই দিও এইটো মাইনাস এ পাইছিলো বি মানটো আৰু সি মানটো আমি পাইছো কিমান এ পাইছো গটিকে সি মানটো অকল আমি এ বহাম গটিকে আমাৰ আলটিমেটলি এটো কমন ললে আমি কি হবগে x স্কয়ার মাইনাস x প্লাস 1 আহিব ইয়াৰ পৰা এটো কমন ললে x স্কয়ার আহিলে ইয়াৰ পৰা এটো কমন ললে মাইনাস x আহিলে
মাইনাসে প্লাসে মাইনাসে আহিব আর ইয়া পর এটু কমন হলো 1 আহিলে এতিয়া আমি কি করিম এ মানটো আমি 1 এ বহাম তলৰ আমি ভগ্নাংশ নাই গটিকে ডাইক 1 ভালে হৈ যাব বা এ মানটো 1 ধৰি বুলি লিখিব পাৰো এ মানটো 1 ধৰিলে বুলি আমি লিখিব পাৰো ধৰিলে এ মানটো এত বহাই দিও বহাইলে আমাৰ কি হবগে x স্কয়ার মাইনাস x প্লাস 1 আকপালে 1 এ মানটো 1 বহাইছো গটিকে আমাৰ আনসারটো কি লাবগে x স্কয়ার মাইনাস x প্লাস 1 লাব এ মানটো আমি 1 1 ধৰিলো ধৰিও আমাৰ মাত্ৰ কি বহাইলো বহা মাত্ৰকে 1 ইনটু এ 1 এটা 1 আহিছে x স্কয়ার মাইনাস x প্লাস 1 ভিতৰ পাটো আহিছে আৰু পূৰণ কৰি লালি মানলি এটো আহিব গটিকে এই ক্ষেত্ৰত আমাৰ আনসারটো হৈছে এটো গটিকে আমাৰ 1 1 যদি থাকে শূন্যটোৰ যোগফল যদি 1 থাকে আৰু পূৰণফল যদি 1 থাকে তেনেহলে আমাৰ দ্বিঘাত বহুপদটো আমি কি লিখিব পাৰো x স্কয়ার মাইনাস x প্লাস 1 লিখিব পাৰো নেক্সট আমাৰ আছে 5 নম্বৰটো সো ইয়াটো আমাৰ দিয়া আছে 5 নম্বৰটো মাইনাস 1 বাই 4 আৰু 1 বাই 4 আছে অৰ্থাৎ শূন্যটোৰ যোগফলটো দিয়া আছে মাইনাস 1 বাই 4 আৰু শূন্যটোৰ গুণফল দিয়া আছে 1 বাই 4 দিয়া আছে সো ইয়াটো আমি একে দ্বিঘাত বহুপদটো আমি ধৰি লৈছো p অফ x গলি x স্কয়ার প্লাস bx প্লাস c ধৰি লৈছো ধৰা আলফা আৰু বিটা p অফ x ৰ দুটা শূন্য ইয়াটো একে আহিব এটাকে আলফা প্লাস বিটা ইকুয়েলস টু মাইনাস বি বাই এ এটো আগত আমি পাই আছিল আলফা বিটা ইকুয়েলস সি বাই এ শূন্যটোৰ যোগফলটো আমাৰ দিয়া আছে প্ৰথমটো মাইনাস 1 বাই 4 যোগফল মানে আলফা প্লাস বিটা মাইনাস 1 বাই 4 গতিকে আমি বজপন কইলে কি আহিব গেতিয়া আলফা প্লাস বিটাৰ মানটো বহাইছো মাইনাস বি বাই এ ইকুয়েলস টু মাইনাস 1 বাই 4 আহিলে সো ইয়াত মাইনাস মাইনাস কেনসেল কৰিলো আৰু গতিকে বি আৰু বজপন কইলে বি টু এপিনে ৰাখি দিছো এটো ওপৰলৈ গুচি যাব এ বাই 4 আহিলে আৰু শূন্যটোৰ গুণফলটো আমাৰ দিয়া আছে 1 বাই 4 দিয়া আছে প্লাস 1 বাই 4 গতিকে ইয়াত বহাইছো 1 বাই 4 আলফা বিটা ইকুয়েলস টু 1 বাই 4 আলফা বিটা মানে সি বাই ইকুয়েলস টু 1 বাই 4 সি মানটো গতিকে কিমান হ'বগে এ মানটো ওপৰলৈ পঠিয়াই দিওঁ এ বাই 4 আহিলে এতিয়া এইটো মানে আমি ইয়াত বহাই দিওঁ আগৰ যিটো আমি লিখি আছোঁ অলৰেডি ইয়াত বহাই দিওঁ এ মানটো আমাৰ কিমান আছিলে এ বাই 4 অ এ মানটো এ আহিম বি মানটো আছিলে এ বাই 4 এ বাই 4 এক্স সি মানটো আছিলে এ বাই 4 সো ইয়াৰ পৰা আমি এটো কমন ল'ব পাৰো কমন ল'লে কি আহিব এক্স স্কোৱাৰ প্লাস এক্স বাই 4 প্লাস 1 বাই 4 আহিলে তলপিনে এইটো আমি লখাগুণ লওঁ এতিয়া এ লখাগুণ ল'লে আমাৰ তলপিনে 4 আহিব 4x স্কয়ার প্লাস এপিনে x আহিব প্লাস 1 আহিব এতেকে a ইকুয়েলস টু এই ক্ষেত্রত আমি কি ধৰিম a মানটো আমি 4 ধৰিম a ইকুয়েলস টু 4 ধৰি p অফ x ইকুয়েলস টু আমি কি পাম 4 4x স্কয়ার প্লাস x প্লাস 1 ডিভাইডেড বাই 4 এ 4 এ 4 কেনসেল যাব গতিকে আমাৰ কি থাকিলে 4x স্কয়ার প্লাস x প্লাস 1 এটো আমাৰ আনসারটো ইয়া ইয়াৰ আমাৰ এইটো আহিব ইয়াত লখাগুল ল'লে এইকেইটা লখাগুল ল'লে আমি কিমান 4 পাম ওপৰফালে আহিব এই 4টো চিংগুলকৈ আছে গতিকে 4 এ ডাইৰেক্ট মাল্টিপ্লাই কৰিলে আমাৰ হৈ যাব 4x স্কোৱাৰ প্লাছ x প্লাছ 1 ডিভাইডেড বাই 4 এই মানটো আমি 4 ধৰিম যাতে কটাকটি যায় গতিকে 4 4 কটাকটি কৰিলো 4x স্কোৱাৰ প্লাছ x প্লাছ 1 গতিকে এই ক্ষেত্ৰত আমাৰ এনচাৰটো হৈছে 4x স্কোৱাৰ প্লাছ x প্লাছ 1 নেক্সট আমাৰ আছে 6 নম্বৰটো আছে 6 নম্বৰটো আমাৰ 4 আৰু 1 আছে ফোর ওয়ান আছে মানে আমাৰ ইয়াত শূন্যটোৰ যোগফলটো 4 আছে আৰু পূৰণফলটো 1 আছে গতিকে ইয়াতো একে আগৰ নিচিনাকে দ্বিঘাত বহুপদটো হ'ল এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি শূন্য দুটা আলফা আৰু বিটা পি অফ এক্স দুটা শূন্য ধৰি লৈছোঁ আলফা প্লাছ বিটা ইকুৱেলছ টু মাইনাছ বি বাই এ আলফা বিটা ইকুৱেলছ টু চি বাই এ আহিব শূন্যটোৰ যোগফল ইকুৱেলছ টু আমাৰ ইয়াত আহিব শূন্যটোৰ যোগফল বেলেগ দিয়া আছে সেই প্ৰথমটো দিয়া আছে যোগফল 4 দিয়া আছে আলফা প্লাছ বিটা ইকুৱেলছ টু 4 আলফা প্লাছ বিটা মানটো হৈছে মাইনাছ বি বাই এ ইকুৱেলছ টু 4 আহিব গতিকে বি মানটো আমাৰ কি আহিব এ আৰু 4 পূৰণ হ'ব মাইনাছ টু পিনে লৈ যাওঁ মাইনাছ 4 এ আহিলে নেক্সট আলফা আৰু বিটা পূৰণফলটো আমাৰ কি দিয়া আছে 1 দিয়া আছে গতিকে আমি ইয়াত 1 বহাই যাওঁ 1 1 চি বাই এ মানে আলফা বিটা এইটো আমি আগতে পাই আহিছোঁ আলফা বিটা ইকুৱেলছ টু চি বাই এ গতিকে এইটো 1 গতিকে চি মানটো এ পূৰণ কৰোঁ এ আহিলে এতিয়া আমি ইয়াত মানকেইটা বহাই যাওঁ মানকেইটা আমাৰ বহালে কিমান হ'ব এইটো এ ৰাখিম বি মানটো আমাৰ কিমান পাইছিলোঁ মাইনাছ 4 এ পাইছিলোঁ মাইনাছ 4 এ লগতে এক্স চি মানটো এ পাইছোঁ চ' এইটো আমি কমন লওঁ এক্স স্কুৱাৰ মাইনাছ 4 এক্স প্লাছ 1 এতিয়া এই ক্ষেত্ৰত আমি এ কিমান ধৰিম তলপিনে আমি ভগ্নাংশ নাই গতিকে এই মানটো আমি 1 ধৰি লওঁ 1 ধৰি ইয়াত আমি 1 বহাই দিওঁ এতিয়া
1 into x square minus 4x plus 1 গটিকে আমাৰ আনসারটো কি মানলে x square minus 4x plus 1 এ মানটো আমি কি মানহে টপ লাইন ভগ্নাংশ নাই গটিকে এ মান আমি 1 ধৰিম তাৰছত এ মানে ইয়াত বহাই দিলো বহাই দিয়া মাত্ৰকে x square minus 4x plus 1 গটিকে এই ক্ষেত্ৰত আমাৰ আনসারটো হৈছে এটো সো এতিয়া আমি কৰিম কোৱেশ্চন নম্বৰ 3 ৰ সলিউচন সো কোৱেশ্চন নম্বৰ আমাৰ 3 টো দিয়া আছে x is 2.2 দিঘাত বহুপদবোৰ নিৰ্ণয় কৰিবলৈ দিছে করা যার শূন্য কিটা তলত দিয়া ধৰণৰ সো ইয়াৰ আমাৰ শূন্য কিটা দিয়া আছে বা আলফা আৰু বিটা মান দিয়া আছে আমাৰ এবা দিঘাত যেটো বহুপদ হেতু আমাৰ উলিয়াব লাগে সো ইয়াৰ আমি কি কৰিম ইতিয়া আমি আগৰ জেনেকে ধৰি লওঁ ধৰা হল দিঘাত বহুপদটো হল p অফ x ইকুৱেলছ টু ax স্কোৱাৰ প্লাছ bx প্লাছ c এবা আমি ধৰি লৈছো আৰু লগতে ধৰি লৈছো কি আলফা আৰু বিটা p অফ x ৰ দুটা শূন্য তেনতে আমাৰ কি হয় জিবিলাক আমাৰ শূন্য আৰু সহগৰ মাজৰ যেটো ৰিলেচন আলফা প্লাছ বিটা শূন্য দুটাৰ যোগফল হৈছে মাইনাছ বি বাই এ আৰু শূন্য দুটাৰ পূৰণফল হৈছে সি বাই এ এতিয়া আমাৰ একৰ্ডিং টু কোৱেশ্চন প্ৰশ্নমতে আমাৰ এটো মই নাম্বাৰ 1 কৰি দিছো প্ৰশ্নমতে আমাৰ কি দিয়া আছে এক নম্বৰটো দিয়া আছে মাইনাছ 4 আৰু 3 বাই 2 প্ৰশ্নমতে আমাৰ এক নম্বৰটো দিয়া আছে আলফা ইকুৱেলছ টু প্ৰথমটো মাইনাছ 4 দিয়া আছে আৰু বিটা ইকুৱেলছ টু আমাৰ দিয়া আছে 3 বাই 2 দিয়া আছে 3 বাই 2 এতেকে আমি ইয়াত বহাই দিওঁ এতেকে যিবা যিহেতু আলফা প্লাছ বিটা ইকুৱেলছ টু মাইনাছ বি ডিভাইডেড বাই এ সো আলফা মানটো বহাই দিওঁ মাইনাছ 4 বিটা মানটো বহাই দিওঁ প্লাছ 3 বাই 2 ইকুৱেলছ টু মাইনাছ বি বাই এ লখাগো লওঁ ইয়াত 2 2 4 গুণ 8 প্লাছ 3 মাইনাছ বি বাই এ সো ইয়াৰ পৰা আমাৰ যাব 8 ৰ দিগল থাকিল 5 মাইনাছ 5 ডিভাইডেড বাই 2 এপিনে আহিলে মাইনাছ বি বাই এ মাইনাছে মাইনাছে আমি কেনচেল হ'লে আমি ইয়াৰ পৰা বি মানটো উলিয়াই লওঁ গতিকে আমাৰ টুৱাইচ বি বজবন কৰিছোঁ ক্ৰছ মাল্টিপ্লিকেশ্যন আৰু এপিনে আহিলে 5 এ গতিকে আমাৰ বি মানটো আহিলে 5 এ ডিভাইডেড বাই 2 আহিলে আকৌ বিটা মানটো দিয়া আছিলে 3 বাই 2 আকৌ আকৌ এইটো আমাৰ আলফা বিটা আমাৰ আছিলে সি বাই এ সো আমি এটা আলফা বিটা পূৰণকৈ বহাওঁ মাইনাছ 4 হৈছে আলফা মান বিটা মান হৈছে 3 বাই 2 লগত সি বাই এ সো এইটোতো কেনচেল কৰোঁ 2 গুণ 4 3 গুণ মাইনাছ 6 ইকুৱেলছ টু সি বাই এ ইয়াত লৈ আমি 1 দি লওঁ পজপন আমি কৰিব পাৰিম তেতিয়া ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিবৰ কাৰণে 1 টো দি লৈছোঁ গতিকে সি আৰু 1 পূৰণ কৰিলে সি আহিলে এ আৰু 6 মাইনাছ 6 এ আহিলে সো আমাৰ এ বি মানটো আহিলে 5 এ বাই 2 সি মানটো আহিলে মাইনাছ 6 এ এতিয়া এই দুইটা আমাৰ আমি ইয়াত বহাই দিওঁ এইটো আমি নাম্বাৰ 1 লৈ লওঁ 1 ত বহাওঁ এতেকে বি ইকুৱেলছ টু 5 এ বাই 2 সি ইকুৱেলছ টু 6 এ 1 ত বহুৱাই বহাই দিওঁ 1 ত বহালে কি হ'ব আমাৰ পি অফ এক্স ইকুৱেলছ টু প্ৰথমে লিখি লওঁ এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেলছ টু এইটো এ ৰাখোঁ বি মানটো এই বহাওঁ 5 এ ডিভাইডেড বাই 2 লগত এক্স চি মানটো আমাৰ মাইনাছ 6 এ সো আমাৰ কিমান আহিলে এ এক্স স্কোৱাৰ প্লাছ 5 এ এক্স ডিভাইডেড বাই 2 মাইনাছ 6 এ ইয়াৰ পৰা আমি এইটো কমন লওঁ x স্কোৱাৰ প্লাছ 5x বাই 2 এইপিনে আহিলে এইটো কমন আহিলে 6 আহিলে এতিয়া লখাগো লৈ লওঁ 2 2x স্কোৱাৰ প্লাছ 5x মাইনাছ 12 এতিয়া আমি কি কৰিম এনেকুৱা যেতিয়া পাম পোৱাৰ পাছত আমি কি কৰিম এই মানটো আমি এনেকুৱাকৈ ল'ম যাতে তলৰ দুইটো আমাৰ কেনচেল হৈ যায় গতিকে আমি এইটো কিমান ল'ম 2 ল'ম a ইকুৱেলছ টু 2 ধৰি p অফ x ইকুৱেলছ আমাৰ কি হ'ব 2 লগত টুৱাইচ x স্কোৱাৰ প্লাছ 5x মাইনাছ 12 ডিভাইডেড বাই 2 এইটো দুটা কেনচেল যাব গতিকে আমাৰ আহিলে 2x স্কোৱাৰ প্লাছ 5x মাইনাছ 12 গতিকে আমাৰ নিৰ্ণয় যিটো আমাৰ বহুপদ উলিয়াবলৈ দিছে সেইটো হৈছে আমাৰ 2x স্কোৱাৰ প্লাছ 5x মাইনাছ 12 টো ইয়াৰ পিছত আমাৰ নেক্সট 2 নম্বৰটো দিয়া আছে 2 নম্বৰটো আমাৰ দিয়া আছে 5 আৰু 2 দিয়া আছে অৰ্থাৎ আমাৰ আলফা মান দিয়া আছে 5 আৰু বিটা মান দিয়া আছে 2 দিয়া আছে সো আগৰখিনি আমাৰ একেদৰে হ'ব
দিঘাত যেটো আমাৰ বহুপদ হেতু আমি ধৰিলম ax2 bx c আৰু আলফা আৰু বিটা ইয়াৰ আমি দুটা শূন্য বুলি ধৰিলম তাৰ পাছত আলফা বিটা - b / a এটো যেটো আমি আগতে জানো আলফা বিটা c / a পূৰণফলটো আমি জানো যোগফলটো আমি জানো আৰু এতিয়া আলফা 5 দিয়া আছে বিটা 2 দিয়া আছে দুই নম্বৰটো তিন নম্বৰ দুই নম্বৰটো গতিকে আমি আলফা বিটা দুই আমি যেটো আছে ৰিলেচনটো তাৰ আমি বহাই যাও আলফা মানটো হৈছে 5 বিটা মানটো হৈছে 2 - b / a আহিলে 7 equals to minus b divided by a ahile so b equals to ahile minus 7a are ipine ahile alpha beta equals to c by a alpha mandu hise 5 beta mandu hise 2 gotike c by a ahile 10 equals to c divided by a ahile implies c equals to 10a ahile eti ami ki korim b equals to minus 7a are c equals to 10a এটো আমি কত বহাম 1 অর বহাই দিম আগৰিছ নেকি প্ৰথমতে লিখিলো এটো ইয়া আমি বহাই দিও প্ৰথমটো জেনে কাছে নে ৰাখিম b মানটো বহাম -7a x c মানটো আমাৰ 10a ইয়া পৰা এটো কমন লও x² - 7x + 10 আহিলে এতিয়া আমি এটাকে a equals to 1 ধৰি 1 ধৰিলে a মানটো আমি 1 ধৰি নিজৰ হবি নামে আমি ধৰি লৈছো p of x = a মানটো 1 x square minus 7x plus 10 গটিকে আমি পাই গলো x square minus 7x plus 10 গটিকে এইটো হইছে আমার এই ক্ষেত্রত নির্ণয় বহুপদটো ইয়ার পাছত আমার 3 নম্বৰটো আছে 1/3 আৰু minus 1 আছে ইয়াৰ পাছত আমাৰ নেক্সট 3 নম্বৰটো দিয়া আছে আলফা মানটো দিয়া আছে 1/3 বিটা মানটো আমাৰ দিয়া আছে -1 সো আগৰিছ নাই কি দিঘাত বহুপদ আমি ধৰিলম এটো ax² bx + c আৰু আলফা আৰু বিটা আমি ইয়াৰ দুটা শূন্য ধৰিলম তাৰ পাছত আলফা + বিটা - b / a আলফা বিটা = c / a আগৰিছ নাই ধৰিলম আৰু দিয়া আছে একৰ্ডিং টু কোৱেশ্চন a / q মানে একৰ্ডিং টু কোৱেশ্চন প্ৰশ্নমতে আলফা = 1/3 বিটা = -1 সো যেহেতু আলফা প্লাস বিটা ইকুয়াল টু মাইনাস বি বাই এ ইয়াৰ আমি বহাই দিও আলফা মানটো হৈছে 1/3 বিটা মানটো হৈছে -1 ইকুয়ালস টু মাইনাস বি ডিভাইডেড বাই এ সো ইয়াৰ আমি লখা গলো 3 1 - 3 ইকুয়ালস টু মাইনাস বি ডিভাইডেড বাই এ মাইনাস 2 ডিভাইডেড বাই 3 ইকুয়ালস টু মাইনাস বি ডিভাইডেড বাই এ সো মাইনাস মাইনাস আমাৰ কেনসেল গল গতিকে বি আমাৰ কিমান লাভগে টুয়াইস এ বি মানটো টুয়াইস এ হ'ব লগৰে টলপেন 3 থৈও b = 2/3 আৰু ঠিক তেনেদৰে আলফা বিটা = c / a সো আলফা মানটো আছে 1/3 বিটা মানটো আছে -1 গটিকে c / a আহিলে -1/3 c / a আহিলে সো আমাৰ c আহিবগে c টো এটা পন গলে আৰু এটাটো পন গলে আহিব -a আৰু 3 টো টলপেন যদি আমি ৰাখি দিও minus a divided by 3 ahibo eta he kita man ami 1 baham so b man ami kiman baham twice a by 3 aru c man ami kiman baham minus a divided by 3 kot baham 1 ot bohuai 1 ot bohuai pao etu 1 ot baham p of x equal to ami 1 or asle gori ki ami baham a x square b man to hoise twice a by 3 logot x c man to hoise minus a by 3 dai mo likhisu minus a by 3 প্লাস এ মাইনাস এ মাইনাস এ হবো সো ইয়াৰ পৰা আমি এটো কমন লৈ লওঁ ফাৰ্ষ্টত x স্কোৱাৰ ইয়াৰ পৰা এটো কমন গলে 2x ডিভাইডেড বাই 3 আহিলে ইয়াৰ পৰা এটো কমন গলে 1 ডিভাইডেড বাই 3 আহিলে এতিয়া আমি কি কৰো LCM টো লৈ লওঁ ভিতৰৰ পাৰ্টত 3 লওঁ 3x স্কোৱাৰ লখা গলৈছো 2x - 1 সো এতিয়া আমি কি কৰিম a মানটো 3 ললে এটো কেনসেল যাব গতিকে এই মানটো আমি 3 ৰম নিজৰ সুবিধাৰ কাৰণে ৰৈছো ধরা হল a equals to 3 therefore p of x equal to 3 ধরিলে 3x square plus twice x minus 1 divided by 3 এই মানটো আমি 3 ধরিছো ধরা হল গটিকে 3 নিয়ে এটো 3 নিয়ে ভাইছো 3 নিয়ে কটা কাট যাব গটিকে আমাল রাখিলে 3x square plus twice x minus 1 গটিকে এটো হইছে আমাৰ এই ক্ষেত্রত নির্ণয় বহুপদ যেটা আমাৰ উলিয়াব লাগে 5x square plus 2x minus 1 next amar ase sin number 2 alpha man diya ase 3 by 2 ar beta man diya ase -2 so sin number ami koru diam
3 নম্বৰ 4 সো ইয়াত সব একে থাকিব আলফা মানটো দিয়া আছে আলফা বিটা মানটো বেলেগ দিয়া আছে আলফা মানটো আমাৰ দিয়া আছে কি 3 ডিভাইড বাই 2 দিয়া আছে বিটা মানটো আমাৰ কিমান দিয়া আছে -2 বাকিখিনি আগৰ নিচিনা একে ax স্কয়াৰ প্লাস bx প্লাস c আমি ধৰি লম আলফা আৰু বিটা দুটা শূন্য ধৰিম আলফা প্লাস বিটা আৰু মাইনাস বি বাই আৰু আলফা বিটা ইকুৱেলছ টু c বাই আগৰ নিচিনা একদম একে ইয়াত আলফা মানটো দিয়া আছে 3 বাই 2 বিটা মানটো দিয়া আছে -2 সো এতিয়া আমি আগৰ নিচিনা কি ইয়াত আলফা মানটো বহাও 3 বাই 2 বিটা মানটো আমাৰ -2 মাইনাস বি ডিভাইডেড বাই এলসিএম লও 3 2 দুগুণ 4 মাইনাস বি ডিভাইডেড বাই এ -1 ডিভাইডেড বাই 2 মাইনাস বি ডিভাইডেড বাই এ ডিফলে ক্যানসেল গল 1 1 গটিকে বি ইকুয়ালস টু আমাৰ থাকিলে এ ডিভাইডেড বাই 2 থাকিলে সিমিলারলি আমি আলফা বিটা পূৰণ কৰিম এতিয়া আলফা বিটা ইকুয়াল সি বাই আলফা মানটো আছে 3 বাই 2 আৰু বিটা মানটো হৈছে -2 সি ডিভাইডেড বাই এ ডি ডি ক্যানসেল -3 ইকুয়ালস সি বাই এ গডিকে আমাৰ সি হবগে এটোৰে পূৰণ হ'ব -28 এতিয়া আমি একেটা মান বহাই দিম বি মানটো হৈছে আমাৰ এ বাই 2 সি মানটো আমাৰ পাই আছো 28 এ এটো বি মান এটো সি মান -28 সি মানটো সো ইয়াৰ আমি 1 অন বহাম 1 2 এটো ए एक्स स्क्वायर आमी जेने केसे नेगा कि बी मानतो होइसे ए बाय 2 लगत एक्स सी मानतो -28 ए करू -2 बहाले माइनस ए प्लस ए माइनस ए हबो एतु कॉमन ल एक्स स्क्वायर प्लस एक्स डिवाइडेड बाय 2 -3 हबो सब पर ए कॉमन गइसे सो ए आमी भितर वाला लखा गुलो 2 2x स्क्वायर प्लस x -6 आहिबो सो एतिया आमी की करिम ए मानतो गिलम দুই ললে আমি কটাকট যাব গৰি কি মানটো এ ধৰি লওঁ 2 ধৰি লওঁ এটাকে এ ইকুৱেলছ টু 2 ধৰিলে 2 ধৰি বুলি লিখো ধৰিলে বা ধৰিলে কিবা এটা লিখিলে হল পি অফ এক্স ইকুৱেল টু 2 আহিব ইয়াত এ মানটো 2 ভাই দিছো এখিনি আহিব যে নেগে আছে নেগে -6 ডিভাইডেড বাই 2 2 টু আমাৰ ক্যানসেল গল গতিকে আমাৰ আলটিমেট দিলে 2x স্কয়ার প্লাস x মাইনাস 6 গটিকে আমাৰ যেটো আমাৰ আনসৰ হেতু হৈছে 2x স্কয়ার প্লাস x মাইনাস 6 এটো হৈছে আমাৰ যেটো আনসৰ হেতু সো এইটা হৈছে আমাৰ যেটো আমি ক্লাস 10ৰ চেপ্টাৰ কৰি আছিলোঁ যেটো আমাৰ 2.2 অনুকলনী কৰি আছিলোঁ তাৰ আমাৰ যেটো 2 আৰু 3 নম্বৰ কমপ্লিট সলিউশন আখা হৈছে আপোনালোকে এই ক্লাস তো ভাল পালে যদি ভাল পালে ভিডিওটো লাইক আৰু শেয়ার কৰি দিব আৰু যদি চেনেল নতুন হৈছে চেনেলটো সাবস্ক্রাইব কৰি লব ধন্যবাদ